নমস্কার, মই সন্দীপ লহনে পুনৰ এবাৰ লক্ষীমপুৰৰ পৰা স্বাগতম জনাইছো আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভৰ বিশেষ সম্প্ৰচাৰলৈ। প্ৰিয় দৰ্শকসকল, আপোনালোকে নিশ্চয় গম পাইছে যে সমগ্র দেশজুৰি আজি OPD বন্ধ আছে। কনিষ্ঠ চিকিৎসকসকলৰ যি প্ৰতিবাদত ইতিমধ্যে প্ৰতিখন মেডিকেল কলেজ হস্পিটেলৰ যি কনিষ্ঠ চিকিৎসকসকলে তেওঁলোকে সেৱাৰ পৰা সেৱা আগবঢ়োৱা নাই, তাৰ বাবে OPD ইতিমধ্যে বন্ধ হৈ আছে আৰু যিবিলাক হস্পিটেল আচলতে চিকিৎসা মহাবিদ্যালয় সেইবিলাক ইতিমধ্যে তাৰ পৰিৱেশ অন্যায় পৰিৱেশ হৈ আছে, প্ৰতিবাদমুখৰ হৈ আছে সকলো কনিষ্ঠ চিকিৎসক। মই বৰ্তমান উপস্থিত আছোঁ লক্ষীমপুৰ মেডিকেল কলেজ হস্পিটেলত, বৰ্তমান উপস্থিত আছোঁ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত উপস্থিত আছোঁ আৰু ইয়াত দেখুৱাই আছোঁ মই পোনে পোনে যে যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোকেও প্ৰতিবাদ সাব্যস্ত কৰিছে। সকলোৰে এটা দাবী ছেভ হোৱাৰ, তেওঁলোকৰ এটাই দাবী যে যিজন আছিলে যিসকল অভিযুক্ত যে ধৰ্ষণ আৰু হত্যাকাণ্ডটোত যিসকল অভিযুক্ত তেওঁলোকক চূড়ান্ত শাস্তি প্ৰদান কৰক, যাতে ভৱিষ্যতলৈ চিকিৎসকসকললৈ আঙুলি টোৱাবলৈ কোনো আৰু সাহস নকৰে, সততে যাতে কোনো চিকিৎসকসকলক আঙুলি নোটোৱাই বা আক্ৰমণ কৰাৰ দৰে ঘটনা সংঘটিত নহয় সেই কথাটো তেওঁলোকে পুনৰ এবাৰ প্ৰতিবাদ সাব্যস্ত কৰিব বিচাৰিছে। আৰু মই দেখুৱাই আছোঁ সামগ্ৰিক পৰিৱেশ লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা দেখুৱাই আছোঁ, চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ দৃশ্য দেখুৱাই আছোঁ। এনেদৰে পুৱাৰে পৰা যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু পুনৰ কৈছোঁ যে দাবী এটাই যে চিকিৎসকৰ ওপৰত আক্ৰমণ বা চিকিৎসকসকলক সহজলক্ষ্য কৰি লোৱা যিটো প্ৰৱণতা সেইটো নাইকিয়া হওক আৰু নিৰাপত্তা প্ৰদান কৰক, চিকিৎসকসকলক নিৰাপত্তা প্ৰদান কৰক। ইয়াত আছে মই যিসকল পৰিবাৰকাৰী তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম, যদি আপুনি এইফালে আহিলে ভাল হয়। কি দাবী জনাব পুনৰ এবাৰ? আমি গম পাইছোঁ যে দেশজুৰি চলি আছে প্ৰতিবাদ, চিকিৎসকসকল চিকিউৰ নহয় বৰ্তমান, আক্ৰমণ কৰে, আক্ৰমণৰ লক্ষ্য কৰি লয়, কি ক'ব এই মতো? হয়, আৰ্জিকাৰ মেডিকেল কলেজত কেইদিনমান আগতে যিটো এটা ঘটনা হৈ গৈছে, এজন কৰ্মৰত চিকিৎসকৰ ওপৰত যিদৰে নৃশংস তেওঁক হত্যা কৰা হৈছে আৰু হত্যা এনেকৈ কৰা হৈছে, তেখেতক ধৰ্ষণ কৰি হত্যা কৰা হৈছে। ডক্তৰৰ ওপৰত যিটো এতিয়া চকু, যিটো বেয়া চাউনিৰে আজিকালি মানুহে চায়, কিছুমান মানুহে, সকলো মানুহে বুলি মই নকওঁ, কিছুমান মানুহে দুষ্কৃতিকাৰীয়ে যেনেকুৱাকৈ বেয়া চকুৰে চায়, ডক্তৰৰ ওপৰত আক্ৰমণ কৰিবলৈ চেষ্টা চলায়, এনেকুৱা দুষ্কৃতিকাৰীৰ ওপৰত আটাইতকৈ কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। আৰু মই এজন দুষ্কৃতি আছে বুলি কাৰী আছে বুলি নকওঁ, বিভিন্ন নিউজ মেট্ৰ আমাৰ ছ'চিয়েল মিডিয়াত প্ৰচাৰ হৈ আছে যে এজন দুষ্কৃতিকাৰী আছে বা আপোনাৰ এজন দুষ্কৃতিকাৰী আছে বা মাত্ৰ দুই তিনিজন মানুহ যদি ইনভল্ভ আছে বুলি কয়, কিন্তু আমি ফৰেনচিক ইনভেষ্টিগেশ্যনৰ পৰা গম পাইছোঁ যে ইয়াতে এজন বা দুজন মানুহৰ কাম নহয়, এটা গেং ইয়াতে ইনভল্ভ আছে। গোটেইখিনি মানুহে যাতে ইয়াতে শাস্তি পায়, আৰু মই কেৱল শাস্তিতে মই সীমাবদ্ধ নাথাকোঁ, গোটেই ছিষ্টেমটো যাতে চেঞ্জ হয়, ডক্তৰৰ ওপৰত যিটো আক্ৰমণ চলে যিটো প্ৰচেষ্টা, আৰু সেইদিনা আপোনালোকে দেখিছে দুদিন পিছতে পিছফুল এটা প্ৰটেষ্ট ৰেলী ওলোৱা হৈছিলে 15 আগষ্ট ৰাতি, স্বাধীনতাৰ যিটো সেই ৰাতি সেইদিনা যিটো ৰেলী উলিওৱা হৈছিলে, সেই ৰেলী উলিওৱাৰ মাজতে কোনো গাড়ীয়ে দুৰ্বৃত্তকাৰী আহিছে আৰু আহি যিবিলাক ডক্তৰে প্ৰটেষ্ট কৰি আছিলে তেওঁলোকৰ ওপৰতে আক্ৰমণ চলাইছে। ক'ত তেওঁলোকে সাহস পালে যে প্ৰটেষ্টকাৰীসকলক তেওঁলোকে ওপৰত আক্ৰমণ চলাবৰ কাৰণে? কেৱল এবাৰেই নহয়, ইয়াৰ পূৰ্বেও অসমতো হৈছে যে চিকিৎসকক আক্ৰমণ কৰি হত্যা কৰাৰ দৰে ঘটনা অসমতো সংঘটিত হৈছে। মানে চিকিৎসকসকল কৰ্মস্থলীত নিৰাপদ নহয়, বাৰে বাৰে প্ৰমাণ সেইটোৱেই হয়। আকৌ যিটো জঘন্য ঘটনা সংঘটিত হ'ল আচলতে বৰ্ণনা কৰি পুনৰ এবাৰ শিহৰিত হৈ উঠাই হয়, কি কৰিলে ভাল হ'ব বুলি ভাবে? কি কৰিলে ভাল হ'ব মানে, আমিতো চৰকাৰৰ ওচৰত আমাৰ এটাই অনুৰোধ যাতে আমাৰ যিখিনি চিকিৎসকসকল আছে তেওঁলোকৰ কাৰণে যাতে নিৰাপত্তাৰ ব্যৱস্থা কৰে, কেৱল পুৰুষখিনিয়ে নহয়, মহিলা যিসকল চিকিৎসাকৰ্মী আছে তেওঁলোকৰ কাৰণে এক বিশেষ নিৰাপত্তাৰ ব্যৱস্থা আমাক লাগে। হস্পিটেলত ৰাতি যিটো নাইট ডিউটি দিয়া হয়, নাইট ডিউটিৰ কাৰণে আমাক ছিকিউৰিটি যিখিনি প্ৰদান কৰিব লাগে সেইখিনি আজিলৈকে হয়তো প্ৰদান কৰা হোৱা নাই, তাৰ কাৰণেই যিসকল এইবিলাক জঘন্য ঘটনা কিছুমান ঘটি থাকে। প্ৰপাৰ CCTV ইনষ্টলেশ্যন প্ৰতিখন মেডিকেল কলেজতে হ'ব লাগে আৰু প্ৰপাৰ ছিকিউৰিটি ব্যৱস্থা গোটেই আটাইকেইখন মেডিকেল কলেজতে হ'ব লাগে। দেশত যিমান মেডিকেল কলেজ আছে আৰু এনেকুৱা ধৰণৰ ঘটনাৰ ওপৰত যিটো প্ৰতিবাদ হ'ব লাগে, সেই প্ৰতিবাদটো আজিও সেনেধৰণৰ হৈ উঠা নাই। আমি দেখিবলৈ পাইছোঁ যে চিকিৎসকসকলৰ মাজতে বা চিকিৎসা বিজ্ঞানৰ লগত যিখিনি মানুহ জড়িত আছে তেওঁলোকৰ মাজতে প্ৰতিবাদটো সীমাবদ্ধ হৈ গৈছে। গতিকে মই ক'ব বিচাৰোঁ যে এই প্ৰতিবাদটো সাধাৰণ জনতাৰ মাজলৈ যাওক, সাধাৰণ সকলো শ্ৰেণীৰ মানুহে এইটো ভাবক যে দেশৰ এগৰাকী জীয়ৰী, এগৰাকী মাতৃ বা এগৰাকী ডক্টৰ বুলিয়ে কৈছোঁ মই, গোটেইখিনি যেনেকৈ ধৰ্ষণ কৰি হত্যা কৰা হৈছে, সকলো মানুহৰ যাতে হৃদয় কঁপি উঠে আৰু এই হৃদয় কঁপি উঠা হৃদয় যাতে এক তীব্র শিহরণকারী রূপ লয়, প্রতিবাদকারী যিখিনি দুষ্কৃতিকারী শাস্তি পাব লাগে সেইখিনি যাতে শাস্তি আমাৰ নিতান্ত যিটো ঘটনা সংঘটিত হল আসলে এই তার প্রতিবাদ কেবল চিকিৎসকসকলে নহয় সকলোৱে কৰা উচিত। এনেকুৱা ধৰণৰ জঘন্য ঘটনা আমাৰ মাজত থাকিব নালাগে, কোনো সাহস কৰিব নালাগে। সেইটো মই পুনৰ সামগ্রিক পৰিৱেশ দেখুৱাম, আকৌ কথা পাতিবলৈ যত্ন কৰিম। ইয়াত লক্ষীমপুৰ মেডিকেল কলেজ হস্পিটেলৰ পৰিৱেশ এয়া, পুৱাৰে পৰা যিসকল কনিষ্ঠ চিকিৎসক আছে তেওঁলোক প্রতিবাদ মুখৰ হৈ আছে, যে বাৰে বাৰে চিকিৎসকসকলক টার্গেট কৰি লোৱা হয়, কিয় টার্গেট কৰি লোৱা হয়, কেনেকৈ সাহস পায় সেইটো এটা মুহূৰ্তত ডাঙৰ প্ৰশ্ন।
মই যে চাওক, এতিয়াও আমি মেডিকেল কলেজসমূহত দেখিছোঁ উপযুক্ত নিৰাপত্তামূলক ব্যৱস্থা নাই। কেইজনমান ছিকিউৰিটি গাৰ্ড ৰাখি নিৰাপত্তা ব্যৱস্থাটো তেওঁলোকৰ ওপৰত ভৰসা কৰা হয়। কিভাৱে এই যিটো ব্যৱস্থা চলি আছে মেডিকেল কলেজ হস্পিটেলবিলাকত, তাত ছাত্ৰীসকলেই নহয় বা বিভিন্নজনো সুৰক্ষিত হয়নে? একেবাৰে সুৰক্ষিত নহয়। চাওক, আমি ছাত্ৰীয়ে হওক বা যিখিনি মহিলা যিখিনি চিকিৎসক আছে, দিন ৰাতি কষ্ট কৰে, আৰু দিন ৰাতি কষ্ট এইকাৰণেই কৰে, নিজৰ টোপনি ক্ষতি কৰি নিজৰ খোৱা লোৱা সকলো বাদ দি ৰাইজৰ স্বাস্থ্যৰ কাৰণে কষ্ট কৰে। কিন্তু যদি তেনেস্থলত নিজৰ সকলো বাদ দি কৰাৰ পাছতো যদি নিজৰ জীৱনটোৱে সুৰক্ষিত নহয় আৰু তাৰপিছত যদি নিৰাপত্তাৰ কাৰণে হাহাকাৰ কৰি ফুৰিবলগীয়া হয়, নিজৰ হস্পিটেলৰ মাজত নিজৰ কৰ্মক্ষেত্ৰৰ মাজতে যদি হস্পিটেলখনৰ ভিতৰতে যদি সুৰক্ষিত নহয়, তেতিয়াহ'লে আমি কি আশা কৰিব পাৰোঁ? আৰু জীৱনটোৱেতো চিকিৎসক এজনেতো জীৱনটোৱে ৰাইজৰ কাৰণে উচৰ্গা কৰে, কিন্তু অকণমান এইফাল সিফাল হ'লে, অকণমান সময়ৰ ইফাল সিফাল হ'লে চিকিৎসককে আৰু গালি পাৰে। তো সেইকাৰণে অসম চৰকাৰ সচেতন হ'বৰ সময় হ'ল আৰু সঠিক নিৰাপত্তা দিব লাগিব। আৰু চাওক, এতিয়া মৌমিতা দেৱনাথৰ ঘটনাটো, তেখেতৰ ঘটনাটোৰ কাৰণে এই যে দুদিনমানৰ কাৰণে ধৰক এইটো প্ৰটেষ্ট হৈছে, কিবা হৈছে, তাৰপিছত সকলোৱে পাহৰি যাব, পাহৰি গৈ আগৰ নিচিনা সকলো হৈ যাব, আৰু সেইটো হ'লে কি হ'ব? আকৌতো ছোৱালীখিনিয়ে সুৰক্ষিত নহয় ন, মানে তাৰ মানে কি এটা বিশেষ সুৰক্ষাটো প্ৰদান কৰিব পৰা নাই আজিলৈকে। সেইকাৰণে চৰকাৰ সচেতন হ'ব লাগিব আৰু নাৰীক মানে সবলীকৰণ কৰিব লাগিব বুলি শ্লোগান দি মিটিং পাতি ইলেকশ্যনৰ আগত মানে নেতা বিধায়কসকলে মানে ভাষণটো দিলে অকল নহ'ব, তেওঁলোকে কামে কাজেও কৰিব লাগিব। নিতান্তই ক'ব লাগিব যে নাৰীক সবলীকৰণ কৰা হৈছে, এইটো চৰকাৰৰ শ্লোগান, কিন্তু কাৰ্যক্ষেত্ৰত যিসকল মহিলা আছে, যিসকল দেশৰ জীয়ৰী আছে, তেওঁলোক সুৰক্ষিত নহয়। সেই কথাটো ইতিমধ্যে এইবাৰেই নহয়, ইয়াৰ আগতেও বহুবাৰ প্ৰমাণ হৈছে, কৰ্মক্ষেত্ৰত হত্যা কৰে, ধৰ্ষণ কৰে বা বিভিন্নজনক চিকিৎসকসকলক আক্ৰমণৰ লক্ষ্য কৰি লয়। এয়াই শেষ হওক, আচলতে সকলোৱে কামনা কৰে যে কেৱল মুখতে প্ৰতিশ্ৰুতিতে প্ৰতিটো কথা আৱদ্ধ নাৰাখি কাম কাজে কৰক। অন্ততঃ আজিৰ দিনটোত লখিমপুৰ মেডিকেল কলেজ হস্পিটেলত এটা কথা ক'ব লাগিব যে যি নিৰাপত্তামূলক ব্যৱস্থা কেইজনমান ছিকিউৰিটি গাৰ্ড ইয়াত ব্যৱহাৰ কৰি তেওঁ দায়িত্বটো সামৰিছে, নহওক তেনেকুৱা ঘটনা সংঘটিত নহওক, তেনেকুৱা যদি পৰিৱেশ লখিমপুৰ মেডিকেল কলেজ হস্পিটেলত এইসকল চিকিৎসকে সন্মুখীন হ'বলগীয়া হয়, তেতিয়াহ'লে কিন্তু ইয়াৰ নিৰাপত্তামূলক যিটো ব্যৱস্থা সেইটো কিন্তু অতি পুতৌ লগা। মাত্ৰ কেইজনমান, মই পুনৰ কৈছোঁ, পৰ্যাপ্ত ইয়াত নিৰাপত্তাৰক্ষী নাই। যদি তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয়, এই কেইজন নগণ্য সংখ্যক নিৰাপত্তাৰক্ষী বা ছিকিউৰিটি গাৰ্ডে এই পৰিৱেশ কোনো কাৰণতে কণ্ট্ৰল কৰিব নোৱাৰে, গতিকে ভাবি চাবৰ হ'ল আচলতে। প্ৰিয় দৰ্শকসকল, আপোনালোকে নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ চাই থাকি কমেণ্ট যোগে জনাওক যে আচলতে দেশৰ যি চিকিৎসা ব্যৱস্থা, চিকিৎসালয়সমূহত যি নিৰাপত্তামূলক ব্যৱস্থা থাকিব লাগে, সেয়া আছেনে নাই, প্ৰকৃততে যিবোৰ আছে সেয়া পৰ্যাপ্ত হয়নে, বা যিটো জঘন্য ঘটনা সংঘটিত হ'ল তাক আচলতে আমিবোৰে, আপুনি মই সচেতন ব্যক্তি হিচাপে কেনেধৰণে গৰিহণা দিয়া উচিত, সকলোখিনি আপোনালোকে জনাওক। আৰু ধন্যবাদ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই ডিজিটেল পেজ চাই থকাৰ বাবে।